नमस्कार मैं ऋतुस्मिन शर्मा टाइम मेट बिग न्यूज में पुनर्बार आपको स्वागत जानसो मोर सहित आज ज्योतिदेव बैश्य रखार कथा आज राइजे नख जुकारे नई बय और आज पुनर्बार प्रमाणित आपलोल जी प्रतिबाद आरम्भ करें आपल जी मिशिल चलाइले तक टाइम मेटो सहयोग दी और अवशेष सरकार जानसे जे कगुण भाड़ा बास लब न और एक कथा कैसे खुद चंद्रमोहन पटवारिये जनत सरकारक जगह तुलिसे क्षेत्रते दुगुण भाड़ा लब नारे दुगुण भाड़ा लोर विरुद्ध राज्य जुरी अभियान दुगुण भाड़ा जो कोई विचारिसे आपनलोके अभियोग दियक मंत्री चंद्रमोहन पटवारिये एक कथा जानाइछे परिवहन मंत्री चंद्रमोहन पटवारिये कठोर निर्देश दिछे एई मुहूर्तत राज्य जनतार लगते टाइम मेटको बारम्बार धन्यवाद ज्ञापन करिसे मंत्री चंद्रमोहन पटवारिये अखमर जनताय जगाय तुलिसे ए मुहूर्तत सरकार खनक दुगुण भाड़ा लोवार विरुद्धे राज्य जुरि प्रतिबाद होइसिल अभिजुग दिसिल आरो अबखेकत खुद विभागीय मंत्री समुखले आहि कइसे आमि कथाबिलाक जना नासिलु आमाक जनुवा होल आरो आमि इतिमध्ये कोनोबाय जदि दुगुण भाड़ा लैसे अभियान आरम्भ करिसो ज्योतिदेव बैश्य हते कथा पातिम किन्तु मंत्री चंद्रमोहन पटवारी सेई मन भाल लगा कथाकेटा शुना लैछो जत जनतार लगते टाइम मेटको धन्यवाद ज्ञापन करिसे मंत्री चंद्रमोहन पटवारी इंस्ट्रक्शन दिया आछे जे भाड़ा बृद्धि जाते करिब नोवारे जोकालि आपनारा मेसिव आमि एनफोर्स करिछो विभिन्न ठाइत आरो एटा पोर्टेल टाइमिट पोर्टेल टुट बड़ धुनियाके ई कथाखिनि कइछो कारण तेलक धाराबाहिकभावे टाइम ये तो देखाई और हे निज़ा मोर दृष्टिगोचर होता कमिशनर ट्रांसपोर्ट और कमिशनर एंड सेक्रेटरी ट्रांसपोर्ट माति कैसी जो यू एनफोर्स कर लगे गए जो कलर यू एनफोर्स कर टाइम एटर जी निज परेक्षित सम्पर्क गए आम आपको धन्यवाद दीसूँ जो आम तो कथा गम नपाव कारण आम ए एस टी सर भाड़ा तो क्या बेसिके ला ना प्राइटे भाड़ा तो बेसिके लैसे और बोधे अहकाली ने परहि मैं एक्जेक्ट अहकाली नए बोधे परहि सोमवार आम जी बासर मालिक संथा आम माति आम आलोचना करम जाते माने ये क्षेत्र राइजक जो हाराशास्ति नक आम अनुरोध कर देखा जाओक कथा तो आलोचना कर लग आगते इंस्ट्रक्शन दिया आज से भाड़ा बृद्धि जाते नारे जो कल आपनारा मेसिव आम एनफोर्स कर विभिन्न ठाईत और एट पोर्टेल टाइमिट पोर्टेल बड़ धुनिया के कथाखिनि कैसे कारण धाराबाहिकभावे टाइम ये तो देखाई और हे निज़ा मोर दृष्टिगोचर होता मैं कमिशनर ट्रांसपोर्ट और कमिशनर एंड सेक्रेटरी ट्रांसपोर्ट माति कैसी जो यू एनफोर्स कर लगे गए जो कलर यू एनफोर्स कर टाइम एटर जी निज परेक्षित सम्पर्क गए आम आपको धन्यवाद दीसूँ जो आम तो कथा गम नपाव कारण आम ए एस टी सर भाड़ा तो क्या बेसिके ला ना प्राइटे भाड़ा तो बेसिके लैसे और बोधे अहकाली ने परहि मैं एक्जेक्ट अहकाली नए बोधे परहि सोमवार आम जी बासर मालिक संथा आम माति आम आलोचना करम जाते माने ये क्षेत्र राइजक जो हाराशास्ति नक आम अनुरोध कर देखा जाओक कथा तो आलोचना कर लग आगते आम एटा विशेष मेसेज आरम्भ कर दुगुण किदरे भाड़ा लय बास ट्रेकार मेजिक इ रिक्शा सकुए दुगुण दुगुण भाड़ा लैसी एश टकार ठाईत दुश टका दस टकार ठाईत बीस टका पंचाश टकार ठाईत एश टका तीनश टकार ठाईत छश टका पाँच टकार ठाईत एहेजार टका पर्यंत लैसी तथ्य सहकार आम तथ्यवीक आनी और अवशेष राइजे आज एट भल खबर पासे क्षेत्र दुगुण भाड़ा लोब नार आम कार्यवाह संबदा ज्योतिदेव बैश्य संजोग स्थापन करी विगत चारिदिन धरी एक खबर राइजर स्वार्थ राइजर हक मत मात चेस्ा और अवशेष सरकार सार पासे हाँ ऋतुस्मिन चाक आज चंद्रमोहन पटवारी जी कथा कैसे मंत्रीगढ़ जथेष पजिटिव कथा कैसे गम पा ना एस टी सिये नियम मानिए भाड़ा लई आसे कि जी समूह व्यक्तिगत प्रतिष्ठान आसे ये नीति नियम मना ना जैसे जनत धारावाहिक भावी अपील करूँ आम किस तथ्य पासी किसु किसु प्रांत एश गुण पर्यत बृद्धि दुगुण कर भाड़ा यह कथा विभिन्न प्रानर प्रति प्रानर आम बताते
দুটা দিনত বিগত দুই তিনটা দিনত জনতাই জনালে আৰু এই কথা চৰকাৰখনৰ দৃষ্টিগোচৰ হ'ল তেওঁ কৈছে আমি গম পোৱা নাছিলোঁ এতিয়া আমি গম পালোঁ আৰু তাৰ পাছত অভিযান আৰম্ভ হৈছে আৰু পৰিবহণ সন্থাৰ মালিকসকলকো ব্যক্তিগত মালিকসকলকো চৰকাৰে এতিয়া মাতিব আলোচনা কৰিব আৰু ভাল কথাটো ঋতুস্মিন চৰকাৰখনক আমি ধন্যবাদ জনাব লাগিব কিয়নো অভিযান আৰম্ভ কৰিছে আৰু জনতাই যে মাত মাতিলে একত্ৰিত হৈ জনতাই যদি কণ্ঠ কেতিয়াবা আগবঢ়াই নিয়ে রাইজে নখ জোকারিলে যেদরে নই বয় ঠিক একদরে আজি সরকার কিন্তু জাগি উঠিছে হয় রাইজ একত্রিত হয়েছে কোয়া হয় মাউকে উঠিলে গুড়িপুরর মরণ নাই অবশেষত সরকারক আমি এই ক্ষেত্রে ধন্যবাদ এখানে জানাইছো যে এটলিস্ট সরকারে রাইজর কথা শুনিছে রাইজর যাক বিলয় বিপত্তি হয়েছে তার কথা শুনিছে আর অবশেষত অভিযান আরম্ভ করেছে জ্যোতিদীপ এই মুহূর্ত যদি কোনোবাই দুগুণ ভাড়া আপনার বিচারিছে কোনোবা যাত্রীর পর সেই যাত্রীর কি করা উচিত হয় আটাইতকৈ গুরুত্বপূর্ণ কথাটো যে ইতিমধ্যে মন্ত্রীয় স্পষ্ট কৈছে যে দুগুণ ভাড়া লব নোৱাৰে আৰু ব্যবস্থা লব যদি এই মুহূর্ত আজির দিনটো আপোনাৰ পৰা কোনোবাই যদি দুগুণ ভাড়া লৈ আছে এয়া বেআইনী এই কথা আরটিওক আপনাদের জনাওক আমার এই বাতরিত আপনাদের কমপ্লেইন করে জানাব পারে আমার এই মন্তব্যব সরকারখানে পড়িছে আপনাদের যি কথা কৈছে চকুত পড়ছে গতি এই মুহূর্ত আমার এই বাতর জড়িয়ে আমি আহ্বান জানাইছো ঋতুস্মিন প্রতিগী দর্শকক যে জনাওক দুগুণ ভাড়া নিদিব এয়া বেআইনী সরকারে এতালে ভাড়া বহুবার কোনো নির্দেশনা দিয়া নাই আর আমার বাতরিট আপনাদের যি মন্তব্য দিব সেই মন্তব্য আমি সরকারখানোর কাষলে লই যাম কেন খাতি খুয়া লোকর পর এইদরে টাকা লব নিব ঋতুস্মিন হয় আজিও বিভিন্ন ঠাইত দুগুণ ভাড়া লৈছে আৰু ইতিমধ্যে কালি এএছটিচিৰ যিজন বিষয়া তেওঁ স্পষ্ট কৰি দিছে চেয়াৰমেনগৰাকীয়ে অশোক ভট্টৰ তেওঁ কৈছে কোনো ক্ষেত্ৰতে ল'ব নোৱাৰিব তেওঁ মন্তব্য কৰিছে আৰু ল'লে শাস্তি সন্মুখীন হ'ব আৰু কালি কেইখনমান ফটোগ্ৰাফ জ্যোতিদীপ আমি দেখুৱাইছোঁ এইদৰে অভিযান চলোৱা হৈছিলে আৰু অভিযানত কেইবাখনো বাছৰ চালক হেণ্ডিমেনক এই বিষয়ে সোধা হৈছিল আৰু অভিযানত ধৰা পৰিছে তেওঁলোকে দুগুণ ভাড়া লৈছে দ্বিতীয়তে কভিড প্ৰট'কল মানি চলা নাছিলে সেইসমূহ বাছ ট্ৰেকাৰ ই ৰিক্সাৰ বিৰুদ্ধে অভিযান আৰম্ভ হৈছে আৰু তাৰ কেতবোৰ ছবি আমি দেখুৱাইছোঁ কালি আমি এটা দৃশ্য দেখুৱাইছোঁ আজিও দেখুৱাইছোঁ যে কালি নিশা গুৱাহাটীৰ পৰা নগাঁৱলৈ কিদৰে কভিড প্ৰট'কল নামানি যাত্ৰীসকল গৈছিলে কোনো ছ'চিয়েল ডিষ্টেন্সিং নাছিলে তদুপৰি ভাত ভাড়া দুগুণ লৈছিলে সেই দৃশ্য আমাৰ হাতত আছে এয়া আমি এখন বাছ কালি দেখুৱাইছিলোঁ এই বাছখন গুৱাহাটীৰ পৰা নগাঁৱলৈ গৈছিলে আৰু ইয়াত মানুহ আনকি থিয় হৈও গৈছিলে 50% যাত্ৰীহে কঢ়িয়াব পাৰে তেওঁলোকে 100% যাত্ৰী কঢ়িয়াইছে তারপরে দুগুণ ভাড়া লৈছে আর ইয়ার বিরুদ্ধে অভিযান ইতিমধ্যে আরম্ভ হয়েছে জ্যোতিদীপ আজি সরকারখন বিভুনে মন্তব্য করে ধন্যবাদ জ্ঞাপন করেছে বেয়া কাম করলে সরকারখন সমালোচিত নিশ্চিতভাবে হব কিন্তু ভাল কাম করলেও কিন্তু ধন্যবাদের পাত্র হয় হয় ঋতুস্মিন স্পষ্ট কথা আমি যেটু কথা জনতার ক্ষোভ জনতায় যেটু সমস্যা হয়েছে সংবাদ মাধ্যম হিসাবে আমার দায়িত্ব আৰু সেই দায়িত্ব আমি পালন কৰি জনতাৰ কথাখিনি আমি চৰকাৰৰ ওচৰত লৈ গৈছিলোঁ আৰু ভাল কথাটো হৈছে আমি যেতিয়া এই মঞ্চৰ জৰিয়তে আজি চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছে যে তেওঁলোকে গম পোৱা নাছিলে আমি যেতিয়া এই ইনিচিয়েটিভটো আৰম্ভ কৰিলোঁ তেওঁলোকৰ ওচৰত দৃষ্টিগোচৰ হ'ল আৰু ব্যৱস্থা লৈছে কিন্তু এই মুহূৰ্তটো একাংশই দুগুণ ভাড়া কিন্তু লৈয়ে আছে আমাক এই মুহূৰ্তত নিজামুল হক আবু আদ্দানে লিখিছে যে আজিও দুগুণ ভাড়া লৈছে গতিকে মন্ত্ৰীগৰাকীয়ে কৈছে যে ব্যৱস্থা ল'ব ব্যৱস্থা অতি দ্ৰুতগতিত ল'ব লাগে বিভিন্নজনে চৰকাৰৰ এই ভূমিকাক তেওঁলোকে ধন্যবাদ জনাইছে টাইম এইটকো ধন্যবাদ জনাইছে খান আছিকে কৈছে থেংকছ টাইম এইট কিন্তু আব্দুল মালিকে কৈছে যে আজিও দুগুণ ভাড়া লৈ আছে গতিকে পরিস্থিতিটো এদিনতে সলনি করব নি কিন্তু রাইজ যেহেতু একত্রিত হয়েছে রাইজ যেহেতু আগবাড়িছে কিছু পরিমাণে হলেও এই কথা সলনি হয়েছে সরকারের কানত পরিছে গৈ ইয়াক লৈ আজি জনতা একত্রিত হলে জনতার শক্তি কিমান এই কথা আজি জনতাই বুঝাই দিছে হয় এটা খুব গুরুত্বপূর্ণ মন্তব্য মোৰ চকু ধরা পরিছে লিজা সরকারে লিখিছে খুব কথাখিনি মই গুরুত্ব সহকারে এখানে পড়ছো তেওঁলে কৈছে যে প্লিজ কিবা এটা করক এইটো কাম আমার দরে স্টুডেন্টবিলাকর বহুত কষ্ট হয়েছে হয় বহুত ষ্টুডেণ্টে ই ৰিক্সাত যায় বহুত ছাত্ৰ ছাত্ৰী ই ৰিক্সাত যায় মেজিকত যায় ট্ৰেকাৰত যায় 10 টকাৰ ঠাইত যদি 20 টকা লয় তেওঁলোকে কিদৰে দুবাৰ অহা যোৱা কৰিব এইসকল ছাত্ৰ ছাত্ৰীৰ কথা আমি চিন্তা কৰিব লাগিব আজিও লৈ আছে বহু ঠাইত আৰু আপোনালোক সজাগ হওক আৰু ইতিমধ্যে জ্যোতিদীপে জনাব যে কোনোবাই যদি বেছি ভাড়া বিচাৰিছে আপোনালোকে কি কৰিব হয় চাওক আপোনালোকৰ পৰা যদি অধিক ভাড়া বিচাৰিছে অশোক ভট্টৰয়ে সেনাখনি কৈছে যে প্ৰতিখন জিলাতে আৰটিঅ' থাকে আৰটিঅ'ক আপোনালোকে কমপ্লেইন কৰিব পাৰে আৰটিঅ'ত জনাওক যে দুগুণ ভাড়া লৈছে এয়া বেআইনী প্ৰথম কথা দ্বিতীয় কথা সংবাদ মাধ্যমৰ জৰিয়তে যিমান পাৰে মন্তব্য দিয়ক এইবিলাক কথা আমি যিমান পাৰে চৰকাৰখনৰ কাষলৈ লৈ যাম এই মুহূৰ্তত কেইবাটাও মন্তব্য আহিছে সামিল নাথে লিখিছে যে ৰঙিয়াৰ পৰা তামোলপুৰত যোৱা মেজিক টেম্পু বাছ আদিত আজিও দুগুণ লৈ আছে
এই সমূহ ব্যৱস্থা ঋতুস্মিন পৰিৱৰ্তন হ'ব লাগে। গতিকে আমি যিমান পাৰোঁ এই কথাখিনি লৈ যাব। কিছু কিছুৱে কৈছে যে এটা হেল্পলাইন নম্বৰ যদি পাৰে, তেওঁলোকে ছাজেশ্যন দিছে, বিপ্লৱ দাসে কৈছে যদি পাৰে এটা হেল্পলাইন নম্বৰ মুকলি কৰক যে এই কথাবিলাক তেওঁলোকে জনাব পাৰে। গতিকে সমস্যাটো যে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আছে এই মন্তব্যৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে। পিংকুৱে কৈছে যে আজিও দুগুণ ভাড়া লৈ আছে, মোৰ তাত ভিডিঅ' সহ প্ৰমাণ আছে, এই প্ৰমাণ আপোনালোকে ৰাখি থওক আৰু আপোনাৰ জিলাৰ RTO যি ৰিজনেল ট্ৰান্সপৰ্ট অফিচ আছে তাত গৈ ভিডিঅ' সহ আপোনালোকেও কিন্তু অভিযোগ দাখিল কৰিব পাৰে, দ্বিতীয়ক আপোনালোকে জনাব পাৰে। তাৰ লগতে আব্দুল বাছাৰ তেখেতে লিখিছে আজি মই গুৱাহাটীলৈ গৈছিলোঁ, দুগুণ ভাড়া লৈ আছে। গতিকে এই ব্যৱস্থাটোত চৰকাৰে ক্ষিপ্ৰ গতিৰে কাম কৰিব লাগে। অৱশ্যে বিভিন্নজনে চৰকাৰক ধন্যবাদ জনাইছে, টাইম ইটকো ধন্যবাদ জনাইছে, আৰু জনতা যদি একত্ৰিত হৈ থাকে জনতাৰ কথা শুনিবলৈ চৰকাৰ বাধ্য। এটা গুৰুত্বপূৰ্ণ মন্তব্য হেল্পলাইন নম্বৰৰ কথা কৈছে। আৰু এগৰাকীয়ে লিখিছে অভিকৰণ পাঠকে কৈছে যে হেল্পলাইন নম্বৰৰ ব্যৱস্থা কৰক জ্যোতিদীপ, হেল্পলাইন নম্বৰটা যদি দিয়ে পৰিবহণ বিভাগে কোনোবাই ভাড়া বেছি লোৱাৰ লগে লগে তাত ফোন কৰি সেই বাছ ট্ৰেকাৰ ই ৰিক্সাৰ নম্বৰ যদি দিয়া হয় ই যথেষ্ট সকাহ হ'ব পাৰে। দ্বিতীয়তে লিখিছে নয়ননাথে লিখিছে ই ৰিক্সাবোৰৰ কথা অলপ মেনশ্যন কৰক দাদা, আমি ইতিমধ্যে কৈছোঁ, আমি সকলোৱে কথা কৈছোঁ আৰু হেল্পলাইন নম্বৰটো এইটো কথা বিবেচনা কৰিব পাৰে। ৰাইজে এটা এটা উদাহৰণ দাঙি ধৰিছে যে হেল্পলাইন নম্বৰৰ ব্যৱস্থা কৰিব নোৱাৰি নেকি, এটা নতুন আইডিয়া দিছে, এটা নতুন চিন্তা দিছে। হয়, এটা ভাল কথা। এই যিটো কথা ধাৰাবাহিকভাৱে দৰ্শকসকলে লিখি আছে, গতিকে চৰকাৰখনে বা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই কথাটো বিবেচনা কৰিব পাৰে। যদিহে এটা হেল্পলাইন বা কমপ্লেইন নাম্বাৰ দিয়ে, যদিহে আপোনালোকৰ পৰা এনেকুৱা ব্যৱস্থা লৈছে, কিন্তু গুৱাহাটীত চিটি বাছৰ পিছফালে হেল্পলাইন নম্বৰ কিন্তু আছে, চিটি বাছত চাব যদি আপোনাৰ পৰা দুৰ্ব্যৱহাৰ কৰিছে বা নিয়ম মনা নাই তেতিয়া আপোনালোকে কমপ্লেইন দিব পাৰে। সমগ্ৰ ৰাজ্যৰ বাবে যদি এনেকুৱা এটা ব্যৱস্থা চৰকাৰখনে কৰিব পাৰে, বিশেষকৈ কৰোণাৰ এই সংকটৰ সময়ত জনতাৰ কাষত যিদৰে তেওঁলোকে প্ৰতিশ্ৰুতি দিছে থিয় হোৱা, ঠিক একেদৰে যদি থিয় হয় ক'ৰবাত নহয় ক'ৰবাত এই সমগ্ৰ প্ৰক্ৰিয়াটো যথেষ্ট নিয়ন্ত্ৰিত হৈ যাব। কিয়নো ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্ততো আজিৰ দিনটোতো একাংশ দুগুণ ভাড়া কিন্তু লৈ আছে আৰু এই বন্ধ কৰিবলৈ এইটো এটা ভাল ছাজেশ্যন হেল্পলাইন নাম্বাৰ। হয়, এই ছাজেশ্যনটো আৰু কিছু সংখ্যকে দিছে। প্ৰাণজিৎ শইকীয়াও লিখিছে হেল্পলাইন নাম্বাৰটা মুকলি কৰিলে ভাল হয়। নিশ্চিতভাৱে আমি টাইম ইটাৰো কৈছোঁ, নিশ্চিতভাৱে এটা খুব সুন্দৰ বিবেচনা কৰা হৈছে। যদি চৰকাৰে ভাবে এটা হেল্পলাইন নম্বৰ আপোনালোকে প্ৰতিখন ই ৰিক্সা, প্ৰতিখন মেজিক, প্ৰতিখন বাছ, প্ৰতিখন ট্ৰেকাৰৰ অন্তত ভিতৰ ফালে যাতে চিটত বহি থাকিলে সেই নম্বৰটো সন্মুখত দেখি থাকে, কাৰণ বাছৰ পিছফালে লিখিলে সেই সময়ত ভিতৰত যদি কিবা হৈছে সেই নম্বৰটো কাৰো চকুত নপৰে আৰু প্ৰতিটো নম্বৰ মানুহৰ মোবাইলত ছেভো নাথাকে। গতিকে প্ৰতিখন বাছৰ ই ট্ৰেকাৰ, ই ৰিক্সা, মেজিকৰ নম্বৰ আৰু হেল্পলাইন নম্বৰটো যদি বাছৰ ভিতৰৰ ফালে লিখিব পাৰে, যিকোনো কথা যদি অসুবিধা হয় সেইটো আপোনালোকে উল্লেখ কৰিব পাৰে। ইমান হুছেইনে ভেৰি গুড, চৰকাৰক ধন্যবাদ জনাইছে। নয়নমণি কলিতাই খুব এটা ভাল ষ্টেপ বুলি কৈছে, চৰকাৰৰ প্ৰশংসাৰে আজি উপচাই দিয়া হৈছে। এইসকল লোকে আজি তিনিদিন আগত প্ৰায় 10,000-15,000 মানুহে মন্তব্য কৰি চৰকাৰ ককৰ্থনা কৰিছিল, কিন্তু যেতিয়াই ভাল কাম কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছে আজি সেইসকল লোকে চৰকাৰক সমালোচনা কৰিছে। অৱশ্যে ইয়াত আৰু এটা কথা কৈ আছে যে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম কমোৱাৰ কথাও আমাক ৰিকুৱেষ্ট কৰিছে টাইমেটক, যে আলু পিঁয়াজৰ দামো নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত টাইমেটে সবল ভূমিকা লওক। আমি সেইটো কথা আমাৰ মনত থাকিলে আমি নিশ্চয় অনাগত দিনত সেইটো অভিযান আৰম্ভ কৰিম। কিন্তু এই মুহূৰ্তত আমি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক সেই মন্তব্যটো শুনাইছোঁ। এই মন্তব্যটো শুনাৰ পিছত আপোনালোক নিশ্চিত হওক যে অসমৰ ক'তোৱে ভাড়া বহোৱা নাই, নিজৰ খেয়াল খুচি মতে ভাড়া দুগুণকৈ লৈ আছে আপোনালোকে। আমি এনফোর্স কৰিছোঁ বিভিন্ন ঠাইত আৰু ইনষ্ট্ৰাকশ্যন দিয়া আছে যে ভাড়া বৃদ্ধি যাতে কৰিব নোৱাৰে। যোৱাকালি আপোনালোকে মেছিভ আমি এনফোর্স কৰিছোঁ বিভিন্ন ঠাইত আৰু এটা পৰ্টেলত টাইমেট পৰ্টেলটোত বৰ ধুনীয়াকৈ এই কথাখিনি কৈছেও, কাৰণ তেওঁলোকে ধাৰাবাহিকভাৱে টাইমেটে এইটো দেখুৱাই আছিল আৰু সেই নিউজটো যেতিয়া মোৰ দৃষ্টিগোচৰ হৈছিল তেতিয়া মই কমিশনাৰ ট্ৰান্সপৰ্ট আৰু কমিশনাৰ এণ্ড ছেক্ৰেটেৰী ট্ৰান্সপৰ্ট তেওঁলোকক মাতি আনি কৈছিল যে এইটো এনফোর্স কৰিব লাগে। গতিকে যোৱাকালিৰ পৰা এইটো এনফোর্স কৰিছে, এই টাইমেটৰ যিটো নিউজ পৰিৱেশিত হৈছিল সেই সম্পৰ্কত। গতিকে আমি আপোনালোকক ধন্যবাদো দিছোঁ যে আমিতো কথাবিলাক গম নাপাওঁ, কাৰণ আমাৰ ASTCৰ ভাড়াটো কোনো বেছিকৈ লোৱা নাই, প্ৰাইভেটে ভাড়াটো বেছিকৈ লৈছে। আৰু বোধহয় অহাকালি নে পৰহি, মই একজেক্ট অহাকালি নহয় বোধহয় পৰহি সোমবাৰে আমি যিবিলাক বাছৰ মালিক সন্থা তেওঁলোকক আমি মাতিছোঁ, আমি তেওঁলোকৰ লগত আলোচনা কৰিম যাতে তেওঁলোকৰ মানে এই ক্ষেত্ৰত ৰাইজক যাতে হাৰাশাস্তি নকৰে আমি অনুৰোধ কৰিম। দেখা যাওক, আমি তেওঁলোক কথাটো আমি আলোচনা কৰি লওঁ আগতে। আৰু মন্ত্ৰীগৰাকীয়ে টাইম ইটক ধন্যবাদ জনাইছে, কিন্তু আমি সাদৰে গ্ৰহণ কৰিছোঁ, কিন্তু কওঁ যে আচলতে ধন্যবাদৰ পাত্ৰ টাইম ইট নহয়, ধন্যবাদৰ পাত্ৰ অসমৰ ৰাইজ। আমি মাত্ৰ এটা মাধ্যমহে,
রাইজ অসুবিধা সমূহ সরকারের ওর দাঙি ধরা জ্যোতিদি হয় সুনিশ্চিতভাবে আমি জনতার যেটা এই কমপ্লেইনটা পাইছিল যে বিভিন্ন প্রান্তত দুগুণ ভাড়া লওয়া হয়েছে, পান জপাতি মানুষ জাপিছে, আমার সাংবাদিক কেবাগৰাকীও সাংবাদিক, আমার সাংবাদিক ঋতু গৈছিল, অভিযান চলাইছিল, হাসিনুর আলম আছিল, বিভিন্ন প্রান্তত আমার সাংবাদিক সকল গোল ধ্রুব গৈছিল, যেটা দেখিলে ঋতুস্মিন যে হয় এই ঘটনাটা হয়েছে, আমার বিভিন্ন কন্ডাক্টর বাস কন্ডাক্টরের কথা পাতিছে, ড্রাইভারের কথা পাতিছে, সাধারণ জনতার কথা পাতিলে কৈছে যে হয় আগতকৈ দুগুণ ভাড়া লৈছে, একেবারে 10 টকাৰ পৰা আৰম্ভ কৰি 1000 টকা পর্যন্ত এই পরিবেশটা পোৱা গল। আমি এটা কাম করলো যে জনতাক আহ্বান করলো, জনগণক আহ্বান করলো, আমার দর্শকক আহ্বান করলো যে আপনার এনেকা হয়েছে নাকি, যদি হয়েছে আপনাদের মাত মাতক, আমি চেষ্টা করি মাধ্যম হিসাবে সরকারের কাছে এই কথাখিনি লৈ যাবলৈ। আর মই ভাবো আজি মন্ত্রীগৰাকী এই কথা কোৱাৰ পাছত জনতার এয়া জয়ের মাত্র আরম্ভণি, এয়া আরম্ভণি হয়েছে প্রতিটি ক্ষেত্রতে যদি জনতায় জনতার স্বার্থত মাত মাতি যায়, একত্রিত হয়, তার যে ফলাফল আহে এয়া কিন্তু এক আরম্ভণি হওয়ার প্রতীক হিসাবে গণ্য করব। আর আমারও চকু থাকিব যাতে কেবল কথা কয়ে নিজের দায়িত্ব সরকারখনে নাসামরে। আজি যদি মন্ত্রীগৰাকীয়ে নিজেই কৈছে সেই দায়িত্ব আখরে আখরে পালন করা আমি জনগণ হিসাবে আশা করি, কিন্তু এই মুহূর্তত কইসু যে কোনো ক্ষেত্রতে আপনাদের দুগুণ ভাড়া নিদিব, আজিও বহু ঠাইত দুগুণ ভাড়া লৈ আছে, সেই ভাড়া দিয়া বন্ধ করক, আর যদি সম্ভব হেল্পলাইন নম্বরের ব্যবস্থা করক।